নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, সম্পূৰ্ণ 8 দিনৰ পিছত শুকুৰবাৰে পুৱা 9 বজাত পুনৰ আৰম্ভ হ'ল মোবাইল ইণ্টাৰনেট সেৱা। ইণ্টাৰনেট সেৱা আৰম্ভ হোৱাৰ পিছৰে পৰা অধিক কঠোৰ হ'ব মহানগৰ আৰক্ষী। ইণ্টাৰনেট অপব্যৱহাৰৰ ওপৰত যথেষ্ট কঠোৰ হ'ব আৰক্ষী। ছ'চিয়েল মিডিয়াৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব মহানগৰ আৰক্ষীয়ে। তো ভিডিঅ'টো একেলগে চালে সকলোবোৰ কথা জানিব পাৰিব, ভিডিঅ'টো একেলগে চাই থাকিব। অনলাইন হেল্প আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আপুনি পায়। প্ৰৰোচিত মন্তব্য, উত্তেজনামূলক ফটো, ভিডিঅ' আপলোড গ্ৰহণযোগ্য নহয় বুলি সংবাদমেলৰ আগত প্ৰকাশ কৰে যুটীয়া আৰক্ষী আয়ুক্ত দেৱৰাজ উপাধ্যায়ে। সকলোকে কঠোৰ হাতেৰে দমন কৰা হ'ব বুলি মন্তব্য কৰে যুটীয়া আৰক্ষী আয়ুক্তগৰাকীয়ে। কোনো বিতৰ্কিত পোষ্ট দিলে আৰক্ষীক অৱগত কৰিবলৈ আহ্বান জনায় দেৱৰাজ উপাধ্যায়ে। আৰক্ষীয়ে ৰাইজৰ বাবে মুকলি কৰিব হোৱাটছআপ নম্বৰ, এই নম্বৰত প্ৰেৰণ কৰিব পাৰিব যিকোনো ভিডিঅ', ফটো বা বিতৰ্কিত পোষ্টৰ স্ক্ৰীনশ্বট। এই পৰ্যন্ত 99 অৰ্থাৎ 99টা গোচৰ ৰুজু হৈছে আৰু 112 জন গ্ৰেপ্তাৰ হৈছে কেৱল গুৱাহাটীত। হাতগাঁৱৰ বাহিৰে প্ৰতিখন থানাতে গোচৰ ৰুজু কৰা হৈছে গুৱাহাটীত। এই মন্তব্য যুটীয়া আৰক্ষী দেৱৰাজ উপাধ্যায়ৰ। তো এইখিনি আছিলে আজিৰ এই ভিডিঅ'টো। যদি আপোনালোকে কেবক লৈ বা কাক লৈ যদি অন্য ধৰণৰ বা বেয়া মন্তব্য কৰে তেন্তে আপোনালোকে সাৱধান হৈ থাকিব। ছ'চিয়েল মিডিয়াত যদি এইবোৰ মন্তব্য কৰে তেন্তে আপোনালোকৰ ওপৰত হ'ব পাৰে গোচৰ ৰুজু। তো এইখিনি আছিলে আজিৰ ভিডিঅ'টো। ভিডিঅ'টো ভাল পালে লাইক কৰিব। পুনৰ লগ পাৰাখেৰে আজিলৈ বাই।